UPSC 462 নম্বৰ স্থান পাইছে ধুবুৰীৰ ঋতুৰাজ শর্মাই গৌৰৱ কৰি আনিছে কেৱলমাত্ৰ ধুবুৰী নহয় সমগ্ৰ নামনি অসমলৈ তেওঁ গৌৰৱ কৰি আনিছে আসলে এটা কথা এই মুহূৰ্তত মই কবলৈ মন গৈছে মই সাংবাদিকতাৰ জীৱনত মই UPSC কোনো এজন UPSC ক্ৰেক কৰা ধুবুৰী বা এইটো অঞ্চলত কাৰো মই ইণ্টাৰভিউ কৰি পোৱা নাই এটো মোৰ কাৰণে এটা ডাঙৰ অভিজ্ঞতা যে আজিৰ দিনটো ঋতুৰাজে আমাৰ কাৰণে এই সুযোগ কৰি দিছে কথা মই বেছি কথা নকওঁ মই পোনে পোনে ঋতুৰাজৰ ওচৰলৈ গৈছোঁ কংগ্ৰেচুলেশ্যন কবলগীয়া মোৰ একো নাই এই মুহূৰ্তত কি কবা তুমি তোমাৰ কি কলে ধন্যবাদ ভাল লাগিছে আই এম হাম্বল আই এম গ্ৰেটফুল টু এভৰিবডি যোনে মোক এনে ছাপৰ্ট কৰিছে যোনে মোৰ মা মোৰ ফ্ৰেণ্ডছ মোৰ এক্সটেণ্ডেড ফেমিলি বন্ধু বান্ধৱী মোৰ মেণ্টৰছ যিসকলে এই ইয়ালৈকে আহিবলৈ মোক হেল্প কৰিছে থেংক ইউ ফৰ এভৰি আই এম অলছ' থেংকফুল টু গড ভগৱানে চকু মেলি চাইছে নিশ্চয় ইউ পি এছ চি ক্ৰেক বা এ পি এছ চি ক্ৰেক যিকোনো চিভিল চাৰ্ভিছত যেতিয়া মানুহ যায় যেতিয়া পায় লগে লগে এটা প্ৰশ্ন আহে কোচিং কিমান দিন কৰিছে ক'ৰ পৰা কৰিছে কোনটো ইনষ্টিটিউটৰ পৰা কৰিছে আচলতে সেই কথাখিনি আমি জানিব হয় মই একো কোনো কোচিং লোৱা নাছিলোঁ মই নিজে প্ৰিপেৰেশ্যন কৰিছিলোঁ মই কি কৰিছিলোঁ যেতিয়া মই কলেজত আছিলোঁ তেতিয়া মানে ইউটিউবত যোনখিনি টপাৰ অলৰেডি ইউ পি এছ চি ক্লিয়াৰ কৰিছে তেওঁলোকে নিজৰ ষ্ট্ৰেটেজিবোৰ দি থৈছিলে ত' মই সেইবোৰ চাওঁ চাই পেলাই মই বুজি পাওঁ যে কি পঢ়িব লাগে কি পঢ়িব নালাগে ত' মই নিজে কৰিছিলোঁ গোটেইখিনি হয় জন্ম ধুবুৰীত জন্ম ধুবুৰীত কিন্তু মোৰ আচল ঘৰ হ'ল আমিনগাঁও দদৰা পচৰীয়া কামৰূপ কিন্তু মোৰ জন্ম ধুবুৰীত মই স্কুলিং ক্লাছ টেন ইয়াৰলৈকে কৰিছোঁ মোৰ মাৰ ইয়াতে চাকৰি কোন কোন স্কুলৰ পৰা তাৰপিছত পঢ়া শুনা কৰিছোঁ মই ক্লাছ টেনলৈকে ইয়াতে হেপী মনমেন স্কুলত পঢ়িছোঁ তাৰপিছত ইলেভেন টুৱেলভ মই ডনবস্কো পাণবজাৰৰ পৰা কৰিছিলোঁ তাৰপিছত মই গ্ৰেজুৱেশ্যন দিল্লী ইউনিভাৰ্চিটিৰ পৰা 2022ত মই কমপ্লিট কৰিছিলোঁ আৰু এইবাৰ মই ফাৰ্ষ্ট এটেম্প কৰিছোঁ এইটো ফাৰ্ষ্ট এটেম্প হয় এটা কথা সুধিবলৈ মন গৈছে তোমাৰ বয়স কিমান এতিয়া মই এই ফেব্ৰুৱাৰীত মোৰ 23 বছৰত সোমালোঁ মই হয় ইমান কম বয়সত ইমান গধুৰ এটা দায়িত্ব আহি পৰিব এতিয়া কিবা চিন্তা আহি তোলে এতিয়ালৈকেতো মোৰ চিংকিন হোৱা নাই যে ভাল এটা ৰিজাল্ট হৈছে কিন্তু নিশ্চয়কৈ আমি যেতিয়া মানে চিভিল চাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ আমাৰ এইটো থাকে মানে যে কাৰণ যোনখিনি মানুহে চিভিল চাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰে সিহঁতে মানে দেশ ভক্তি দেশ সেৱাৰ এটা স্পিৰিটটো লৈ থাকে ত' নিশ্চয়কৈ যিহেতু মই ৰেংক পাইছোঁ এতিয়া আগলৈ যিয়ে চাৰ্ভিচ পাম ত' নিশ্চয়কৈ আই উইল ট্ৰাই টু ডু মাই বেষ্ট ফৰ দিছ নেশ্যন আৰু এই মুহূৰ্তত যুৱ প্ৰজন্মক কি ক'বা কেনেকৈ পঢ়িব লাগে কি কি প্ৰিপেয়াৰেশ্যন ইউ পি এছ চিৰ কাৰণে এয়া ক'ব বিচাৰোঁ যে যোনখিনি কিতাপ পঢ়িব লাগে কি পঢ়িব নালাগে কেনেকৈ পঢ়িব নালাগে এইবোৰ ঢেৰ ইউটিউব ইণ্টাৰনেটত মানুহে যদি বিচাৰে পাই যাব কিন্তু সেই চেষ্টাটো লাগিব আৰু মই ভাবোঁ যে ইউ পি এছ চি কোনোবাই ক্লিয়াৰ কৰিবৰ কাৰণে দেৰ আৰ ফিউ ভাৰ্চিউ যোনবোৰ লাগে যেনেকৈ ডেডিকেশ্যন পাৰ্চিভাৰেঞ্চ বা ডিচিপ্লিন আৰু প্ৰেক্টিচ কাৰণ বহুত প্ৰেক্টিচ কৰিব লাগে টেষ্টে দিয়া বা ইণ্টাৰভিউ যেতিয়া হয় সেইবোৰ টেষ্ট দিয়া মানে প্ৰেক্টিচ সঘনাই সঘনাই কৰি থাকিব লাগে যোন ধৰক যিখিনি বস্তু আমি পঢ়িলোঁ সেইখিনি টেষ্ট দিলোঁ তে এনেকৈ এনেকৈ মানে আৰু কিন্তু ভাবোঁ এই ডিচিপ্লিন থাকিব লাগে আৰু যে এনেকুৱা নহয় যে আজি পঢ়িলোঁ কালি নপঢ়োঁ সেই ডিচিপ্লিনটো থাকিলে মানে কি হয় দিনত মই লাগে আজি এক ঘণ্টাই পঢ়িম কিন্তু সদায় পঢ়িম আৰু নিশ্চয় এয়া আছিল ঋতুৰাজ মই পুনৰ এবাৰ তেওঁক কংগ্ৰেচুলেশ্যন জনাইছোঁ আমি গৰ্বিত হৈছোঁ তোমাৰ এই সাফল্যৰ কাৰণে আৰু আগন্তুক আৰু সাফল্য পোৱা সেই আশা কৰিছোঁ ধন্যবাদ বহুত বহুত ধন্যবাদ